প্ৰধানমন্ত্ৰী আছে নতুন এটা ভিতৰত আজি হৈছে 12 জুন 2020। আজি ডেটতে নতুনকৈ দুটা নটিফিকেশ্যন জাৰি কৰিছে আসাম পুলিচৰ ফালৰ পৰা, যিটো এছিষ্টেণ্ট ষ্টেনো ইনস্পেক্টৰ এণ্ড এক্সাইজ কনষ্টেবল, ইয়াৰ উপৰিও জুনিয়ৰ এছিষ্টেণ্ট আৰু ষ্টেনগ্ৰাফাৰ গ্ৰেড 3 আণ্ডাৰৰ পোষ্ট ৰিলিজ কৰি দিয়া হৈছে SLPRৰ ফালৰ পৰা অৰ্থাৎ আসাম পুলিচৰ ফালৰ পৰা। তো ইয়াত দুখন নটিফিকেশ্যন জাৰি কৰিছে আজিৰ ডেটতে। তো প্ৰথম নটিফিকেশ্যনখন হৈছে যিটো 5টা পোষ্ট আছে জুনিয়ৰ এছিষ্টেণ্ট আৰু 2টা পোষ্ট থাকিব ষ্টেনগ্ৰাফাৰ গ্ৰেড 3ৰ বাবে, আৰু লগতে আৰু এটা ৰিক্ৰুইটমেণ্ট আছে এছিষ্টেণ্ট ইন্সপেক্টৰ আৰু এক্সাইজ কনষ্টেবল। তো প্ৰথমে আজি জাষ্ট আপোনালোকক যিটো এছিষ্টেণ্ট ইন্সপেক্টৰ আৰু যিটো এক্সাইজ কনষ্টেবল আছে তাৰ বিষয়ে অলপ চমুকৈ দেখুৱাম, আৰু নেক্সট যিটো 5টা জুনিয়ৰ এছিষ্টেণ্ট লগতে ষ্টেনগ্ৰাফাৰ যিটো পোষ্ট সেইটো ডেছক্ৰিপশ্যনত চব পাই যাব ভিডিঅ'টোত। তাৰ নেক্সট ভিডিঅ'ত এটা ভিডিঅ'ত দুটা কভাৰ কৰিলে আপোনাৰ বুজি নাপাব। চিম্পলি আজি প্ৰথম যিটো নেকি আছে এছিষ্টেণ্ট ইন্সপেক্টৰ লগতে এক্সাইজ কনষ্টেবল তাৰ বিষয়ে ক'ম ভিডিঅ'টোত। তাৰ ভিতৰত অফিচিয়েল নটিফিকেশ্যন অকণ দেখুৱাই লৈ গৈছোঁ। তো এইখন হৈছে সেই অফিচিয়েল নটিফিকেশ্যন যিটো জাৰি কৰিছে 12 জুন 2020 তাৰিখে। তো ইয়াত আপোনালোকক প্ৰথমে ৰিক্ৰুইটমেণ্ট হ'বলৈ ওলাইছে এছিষ্টেণ্ট ইন্সপেক্টৰ অফ এক্সাইজ লগতে এক্সাইজ কনষ্টেবলৰ, য'ত আপোনালোকে অনলাইন যোগে আবেদন কৰিব পাৰিব। তো 16 তাৰিখৰ পৰা অৰ্থাৎ 16 জুনৰ পৰা লিংক এক্টিভেট হ'ব, আৰু ইয়াৰ লাষ্ট ডেট থাকিব আপোনালোকৰ 6 জুন 2020। তো 6 জুনত আপোনালোকৰ লিংকবিলাক ডাইৰেক্টলি 16 জুনৰ পৰা এক্টিভেট হ'ব, আৰু আপোনালোকক 6 জুলাইলৈকে আপোনালোকে অনলাইন কৰি থাকিব পাৰিব। লগতে কৈছোঁ ইয়াত কোনো ধৰণৰ এপ্লিকেশ্যন ফিজ লোৱা নহয়, চিম্পলি একদম ফ্ৰী থাকে। প্ৰথম পোষ্টটো আলোচনা কৰিম, যিটো হৈছে এছিষ্টেণ্ট ইন্সপেক্টৰ অফ এক্সাইজ, য'ত আপোনালোকক গ্ৰেড পে দিয়া হ'ব 6,200। তো মিনিমাম পে স্কেলটো আপোনালোকে হয়তো গম পায় 14,000ৰ পৰা আৰম্ভ কৰি 60,500, তাৰ উপৰি আপোনালোকক 6,200 দিয়া হ'ব এছিষ্টেণ্ট ইন্সপেক্টৰ অফ এক্সাইজৰ বাবে। তো টোটেল পোষ্টৰ যদি কথা পাতোঁ, ইয়াত 12 পোষ্ট আছে 44টা, য'ত কেটেগৰি ৱাইজ ডিষ্ট্ৰিবিউশ্যন আপোনালোকে চাব পাৰিব লিষ্টখনত। প্ৰথমে আনৰিজাৰ্ভৰ বাবে চাই লওঁ আপোনালোকক, আনৰিজাৰ্ভৰ বাবে টোটেল পোষ্ট থাকিব 20টা, 20টাৰ ভিতৰত 6টা ফিমেল আৰু 14টা থাকিব মেলৰ বাবে। OBC MOBC মিলাই টোটেল আছে 9টা, 9টাৰ ভিতৰত 3টা থাকিব ফিমেলৰ বাবে, 6টা থাকিব মেলৰ বাবে। ST প্লিজ প্লেন্সৰ বাবে থাকিব 7টা, তাৰে 2টা থাকিব ফিমেল আৰু 5টা থাকিব মেলৰ বাবে। লগতে ST হিলছৰ বাবে যদি চাওঁ, ইয়াত টোটেল পোষ্ট আছে 4টা, 1টা থাকিব ফিমেলৰ বাবে, 3টা থাকিব মেলৰ বাবে। লগতে EWS যিখিনি নেকি জেনেৰেলৰ এটা কেটেগৰী হয়, তো তেওঁলোকৰ টোটেল পোষ্ট থাকিব 4টা, তাৰে 1টা থাকিব মেল ফিমেলৰ বাবে আৰু 3টা থাকিব মেলৰ বাবে। তো টোটেল এনেদৰে পোষ্ট হৈ যাব আপোনালোকৰ 44টা। ইয়াত আপোনালোকে যদি SC বাবে কোনো ধৰণৰ ৰিজাৰ্ভেশ্যন নাই তথাপিও তেওঁলোকে আবেদন কৰিব পাৰিব, আৰু তেওঁলোকে যদি সকলোবিলাক পাৰফৰ্মেঞ্চ ভাল কৰে তেতিয়াহ'লেও তেওঁলোকক মেৰিট লিষ্টত অহা হ'ব। তো SCবিলাকে কোনো ধৰণৰ চিন্তা কৰিবলগীয়া কথা নাই। নেক্সট আমি কথা পাতিম এডুকেশ্যন কোৱালিফিকেশ্যন, যিটো হৈছে ইম্পৰ্টেণ্ট পইণ্ট। তো মিনিমাম এডুকেশ্যন কোৱালিফিকেশ্যন বিচাৰিছে হায়াৰ ছেকেণ্ডেৰী পাছ অৰ্থাৎ HS পাছ কৰা ল'ৰা ছোৱালী ইয়াত আবেদন কৰিব পাৰিব, মেল ফিমেল বুথ আৰ এলিজিবল। তো নেক্সট কথা পাতিম আমি এক্সাইজ কনষ্টেবল, যিটো গ্ৰেড পে থাকিব 5,000 টকা পাৰ মান্থ। ইয়াত আপোনালোকৰ যিটো নেকি পে স্কেল থাকিব 14,000ৰ পৰা আৰম্ভ কৰি 60,000 পাৰ মান্থ লাগিবই। তো যিটো নেকি পে স্কেল দিয়া হ'ব গ্ৰেড পে থাকিব 5,000। তো কেটেগৰি ৱাইজ প্ৰথমে আমি চাম পোষ্ট টোটেল পোষ্ট কিমান আছে। ইয়াত টোটেল পোষ্ট যথেষ্ট বেছি আছে 159। তো ইয়াৰ 159 যদি আপোনালোকে কেটেগৰি ৱাইজ ডিষ্ট্ৰিবিউশ্যনটো চাই আপোনালোকৰ কাষ্ট অনুযায়ী, তো আপোনালোকে চাব পাৰিব। প্ৰথমে থাকিব এন ৰিজাৰ্ভ, যিখিনি নেকি জেনেৰেল ল'ৰা ছোৱালী, তেওঁলোকৰ টোটেল পোষ্ট যে আছে 72টা, 72টাৰ 21টা থাকিব ফিমেল আৰু 51 থাকিব মেলৰ বাবে। OBC MOBC বাবে থাকিব 40টা, তাৰে ভিতৰত 12টা ফিমেল, 28টা থাকিব মেলৰ বাবে। SC বাবে থাকিব আপোনালোকৰ 11টা, 11টাৰ 3টা থাকিব ফিমেলৰ বাবে আৰু 8টা থাকিব মেলৰ বাবে। লগতে ST যিখিনি নেকি প্লেন্স আছে তেওঁলোকৰ বাবে থাকিব টোটেল আপোনালোকৰ 16টা পোষ্ট। তো 16টাৰ 5টা থাকিব ফিমেলৰ বাবে, 11 থাকিব মেলৰ বাবে। লগতে ST হিলছৰ বাবে দিয়া আছে 4টা পোষ্ট দিয়া আছে, তেওঁলোকৰ 1টা থাকিব ফিমেলৰ বাবে, 3টা থাকিব মেলৰ বাবে। লগতে EWS এইটো এটা জেনেৰেলৰ ভাগ হয়, তো তেওঁলোকৰ যিখিনি নেকি টোটেল পোষ্ট থাকিব 16টা, তাৰে 5টা থাকিব ফিমেল আৰু 11 থাকিব মেলৰ বাবে। ইয়াৰ টোটেল পোষ্ট হৈ যাব 159। ইয়াৰ যদি আমি এডুকেশ্যন কোৱালিফিকেশ্যন বিচৰা চাওঁ, ইয়াৰ মিনিমাম এডুকেশ্যন কোৱালিফিকেশ্যন হৈছে HLCLC পাছ অৰ্থাৎ 10th পাছ কৰা ল'ৰা ছোৱালী ইয়াৰ বাবে ইলিজিবল হ'ব। তো নেক্সট আমি কথা পাতিম বয়সৰ কথা আৰু ইম্পৰ্টেণ্ট কিছুমান ইলিজিবিলিটি ক্ৰাইটেৰিয়া। তো দুটা যিটো পোষ্ট আছে এছিষ্টেণ্ট ইন্সপেক্টৰ লগতে এক্সাইজ কনষ্টেবল, তো তেওঁলোকৰ যদি আমি নেশ্যনেলিটি চাওঁ, ইয়াত মাষ্ট বি ইণ্ডিয়ান হ'ব লাগিব। ইয়াৰ উপৰিও আপোনালোকে অসমৰ স্থায়ী বাসিন্দা হোৱাটো প্ৰয়োজনীয়। তাৰ উপৰিও বয়সৰ যদি কথা পাতোঁ, ইয়াত 18 পৰা 38 বছৰলৈকে ইলিজিবল হ'ব, আৰু বয়সটো গণাব 1 জুন 2020। ইয়াত এটা ডেট অফ বাৰ্থ দিয়া আছে, আপোনালোকে 1982ৰ পৰা আৰম্ভ কৰি 2002 ভিতৰত যিখিনি নেকি ল'ৰা ছোৱালীৰ ডেট অফ বাৰ্থ আছে তেওঁলোকে ইয়াত এভেইলেবল ইলিজিবল হ'ব। তো ইয়াত যিটো বয়সৰ সীমা যথেষ্ট বেছিকৈ দিয়া আছে, সকলোৱে আবেদন কৰিব পাৰিব মই ভাবোঁ। তাৰ নেক্সট আমি কথা পাতিম ৰিলেক্সেশ্যন, তো আপাৰ এজ ৰিলেক্সেশ্যন, যদিহে কাৰোবাৰ 38 বছৰতকৈ বেছি হৈছে তেওঁলোকেও আবেদন কৰিব পাৰিব। তো যদি তেওঁলোকৰ SC বা ST হয় তেওঁলোকে পাব 5 বছৰ এজ ৰিলেক্সেশ্যন, লগতে OBC বা MOBC যদি হয় তেওঁলোকক দিয়া হ'ব 3 বছৰৰ এজ ৰিলেক্সেশ্যন।
তো আমি নেক্সট আমি কথা পাতিম কেনেকৈ আবেদনকে এপ্লাই কৰিব। তো প্ৰথমে কৈ লওঁ যেতিয়া 16 জুন 2020 তাৰিখে লিংকটো এক্টিভেট হ'ব তাতে আপোনালোকে এছ এল পি আৰু ডাইৰেক্টলি অফিচিয়েল ৱেবছাইটত যাব লাগিব। অফিচিয়েল ৱেবছাইট যোৱাৰ লগে লগে ফাৰ্ষ্ট যিটো অপশ্যন থাকিব ইয়াত এপ্লাই হেয়াৰ বুলি অপশ্যন এটা থাকিব, তাতে গ'লে আপোনালোকে এপ্লাই কৰিব পাৰিব। ৰিকুৱাৰ্ড ডকুমেণ্টছৰ যদি কথা পাতোঁ ইয়াত আপোনালোকৰ পাছপোৰ্ট চাইজৰ ফটোগ্ৰাফ লাগিব, ছিগনেচাৰ লাগিব আৰু আপোনালোকৰ যিখিনি নেকি এডুকেশ্যনৰ কোৱালিফিকেশ্যনৰ ডিটেইলছ যেনে ধৰণৰ এডমিট কাৰ্ড, মেট্ৰিকৰ এডমিট কাৰ্ড, মাৰ্কশ্বিট, তাৰপিছত আপোনালোকৰ কাষ্ট চাৰ্টিফিকেট আৰু লগতে এমপ্লয়মেণ্ট এক্সেঞ্জৰ ৰেজিষ্ট্ৰেশ্যন কাৰ্ড বা চাৰ্টিফিকেটখন লাগিব। তো যদিহে কোনোবা এতিয়ালৈকে এমপ্লয়মেণ্ট এক্সেঞ্জৰ ৰেজিষ্টাৰ কৰা নাই তেতিয়াহ'লে কৰি লওক, ইতিমধ্যে ৰেজিষ্টাৰ হৈ আছে যিহেতু লকডাউনৰ সময়তো বৰ্তমান ৰেজিষ্ট্ৰেশ্যন হৈ আছে। তো আপোনালোকে কৰক আৰু সোনকালে ৰেজিষ্ট্ৰেশ্যনৰ চাৰ্টিফিকেটখন 16 তাৰিখৰ আগত যাতে ৰেডি হয়, এদিনতে হোৱা কাম এটা। লগতে ই ডাব্লিউ এছ চাৰ্টিফিকেট যদিহে এতিয়ালৈকে বনোৱা নাই, ফৰ্মেট দিয়া আছে ডিছক্ৰিপশ্যন বক্সত NXR1 বুলি, আপোনালোকে লিংকটো ডাউনলোড কৰক আৰু সেই ফৰ্মেটত আপোনালোকে ই ডাব্লিউ এছ চাৰ্টিফিকেটখন বনাই লওক যাতে সকলোৱে এজ ৰিলেকশ্যন পায় বা ৰিলেকশ্যন কিছুমান থাকে ই ডাব্লিউ এছৰ বাবে। তো সেইখিনি ব্যৱহাৰ কৰক, ভিডিঅ'টো লাইক, কমেণ্ট আৰু শ্বেয়াৰ। লগতে নেক্সট ভিডিঅ'টো পাব আপোনালোকে যিটো নেকি টুটেল নেক্সট যিটো জুনিয়ৰ ষ্টেণ্ড আৰু ষ্টেণ্ড অফৰ পষ্ট ওলাইছে তাৰ বিষয়ে অলপ জনাই দিম আপোনালোকৰ ভিডিঅ'টোত।